এজনী ছোৱালী নিজৰ ৰুমমেটৰ কাৰণে পাগল হৈ যায় আৰু তাইক পাবলৈ কাৰণে যিকোনো কাম কৰিবলৈ ৰেডি হৈ যায় আৰু সিহঁতৰ ৰাস্তাত যিয়ে আহে তাক ৰাস্তাৰ পৰা গুচাই দিয়াৰ কাৰণে আঁতৰাই দিয়াৰ কাৰণে চেষ্টা কৰে। বন্ধুসকল, আজি এনেকুৱা এটা কনচেপ্টৰ ওপৰতে এখন ৰুমমেট নামৰ মুভি আপোনালোকৰ ওচৰত এক্সপ্লেইন কৰিম। মুভি ষ্টাৰ্ট হোৱাৰ আমি আমাৰ মুভিৰ মেইন কেৰেক্টাৰ ছাৰাক দেখা পাওঁ। ছাৰা ইউনিভাৰ্চিটিত নতুনকৈ এডুকেশ্যন লোৱাৰ কাৰণে আহে আৰু আমি চিনটোত দেখা পাওঁ যে তাই নিজৰ ৰুমটো পৰিপাটিকৈ ঠিক কৰে। কিছুদিনৰ পিছতে তাইৰ নতুন ৰুমমেটক লগ পায় যাৰ নাম আছিলে ট্ৰেচি। সেই একেটা ৰুমত আৰু এজনী ছোৱালী অহা কথা আছিলে কিন্তু ছোৱালীজনী এতিয়ালৈকে আহি পোৱা নাছিলে। ট্ৰেচি আৰু তাইৰ বান্ধৱীয়ে পাৰ্টি কৰিব খুজিছিলে আৰু সেইকাৰণে ছাৰাকো ইনভাইট কৰিছিলে। ছাৰাই ড্ৰাংক হ'ব খোজা নাছিলে কাৰণে সেইকাৰণে তাই বিয়েৰ খাইছিলে কিন্তু তাই তথাপিতো ড্ৰাংক হৈ যায় আৰু তাত এটা ড্ৰামাৰৰ লগত খুন্দা খায়। ড্ৰামাৰজনৰ নাম হ'ল ষ্টিফেন। ষ্টিফেনে কয় যে মই তোমাক জানি বুজি পেলাই টক্কৰ মাৰিছোঁ যাতে মই তোমাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিব পাৰোঁ, কিন্তু ছাৰাই তাক সিমান এটা পাত্তা নিদিয়ে আৰু তাক সিমান এটা কথা কোৱাৰ কাৰণে ইণ্টাৰেষ্ট নেদেখায়। ছাৰাৰ ফ্ৰেণ্ড ট্ৰেচি মাল খাই পেলাই মতলীয়া হৈ পৰিছিলে আৰু তাই অলমষ্ট বেহোচ হৈ গৈছিলে আৰু সেইকাৰণে ষ্টিফেন আৰু ছাৰাই তাইক হোষ্টেললৈকে লৈ আনিছিলে। আহোঁতে হোষ্টেলত দুয়োজনৰ মাজত ফ্ৰেণ্ডশ্বিপ হৈ যায় আৰু ছাৰাই ষ্টিফেনক এটা কিছ কৰে। হোষ্টেলৰ ৰুমত তাই দেখা পায় যে তাই নতুন ৰুমমেটজন আহি পাইছিলে। ৰুমমেটজনীৰ নাম আছিলে ৰেবেকা। তাই এই চিনেমাখনৰ এটা মেইন কেৰেক্টাৰ হয় আৰু দুয়োৰে মাজত ইণ্ট্ৰডাকশ্যন হয়। তাৰপিছত ৰেবেকাই ছাৰাক তাইৰ লগত লাইব্ৰেৰীলৈকে লৈ যায়। সিহঁতে যেতিয়া লাইব্ৰেৰীত কিতাপ লৈ আছিলে তেতিয়া ছাৰাৰ তাৰ এক্স বয়ফ্ৰেণ্ডৰ ফোন আহে আৰু এক্স বয়ফ্ৰেণ্ডৰ লগত তাই কথা পাতে। ৰেবেকাই তাইক সোধে যে তোমালোকৰ মাজত কি হৈছিলে, তোমালোকৰ মাজত ব্ৰেকআপ কিয় হৈছিলে। ছাৰাই ৰেবেকাক কয় যে আমাৰ দুয়োৰে মাজত মই এটা ভাল ইউনিভাৰ্চিটিৰ এডমিশ্যন পাইছিলোঁ কিন্তু মই তাৰ কাৰণে সেইখন ইউনিভাৰ্চিটি এৰিছিলোঁ, কিন্তু যেতিয়াই মই এৰি দিলোঁ কলেজৰ পৰা কথা পাতি পেলাই সেই একেটাই ছিট সি মোৰ পৰা লৈ ল'লে আৰু সেয়েহে আমাৰ দুটাৰ মাজত ব্ৰেকআপ হৈ গ'ল। ৰেবেকা খুব ধনী ঘৰৰ ছোৱালী আছিলে আৰু ছাৰাক কৈছিলে যে মোৰ লগত বহুত কাপোৰ আছে আৰু সেয়ে ছাৰা খুব ইমপ্ৰেছ হৈ গৈছিলে। তাইক কৈছিলে যে যদিও আমি ধনী কিন্তু আমাৰ লগত কোনো ধৰণৰ ফেমিলি বণ্ডিং নাই। ইপিনে আকৌ ৰেবেকা খুব বেছি ৰিজাৰ্ভ কাণ্ডৰ ছোৱালীও আছিলে। নেক্সট দিনত আমি দেখা পাওঁ যে ছাৰা এজন প্ৰফেচাৰৰ ওচৰত আহে আৰু প্ৰফেচাৰজনক তাৰ ক্লাছত লৈ লোৱাৰ কাৰণে ৰিকুৱেষ্ট কৰে, কিন্তু প্ৰফেচাৰে কয় যে তুমি বহুত লেট আহিছা আৰু যিবোৰ লেট আহিছে তাক মই ক্লাছত নলওঁ। ছাৰাই তাইক বহুত ৰিকুৱেষ্ট কৰে আৰু উপায় নাপাই পেলাই প্ৰফেচাৰজনে তাইক তাৰ ক্লাছত ল'বৰ কাৰণে বাধ্য হৈ যায় আৰু ছাৰা সেইটো কথাত বহুত ফূৰ্তি পায়। ট্ৰেচিয়ে আজিও পাৰ্টি কৰিব খুজিছিল আৰু সেইকাৰণে ছাৰা আৰু ৰেবেকা দুয়োকে ইনভাইট কৰিলে। ৰেবেকা নাহিলে কিন্তু ছাৰা তাইৰ লগত আহিলে আৰু ট্ৰেচিয়ে মাল খাই পেলাই কাৰোবাৰ লগত গুচি গ'ল আৰু ছাৰা অকলে থাকি গ'ল। ছাৰা অকলে থাকিলে আৰু চিটিত কাকো নাজানে কাৰণে ৰেবেকাক ফোন কৰি এটা কেফেত মাতিলে। ৰেবেকা কেফেত আহি পেলাই তাইক ক'লে যে কাইলৈ মই ফ্ৰী আছোঁ, বোলা আমি একেলগে ফুৰিবলৈ যাম আৰু মই তোমাক ট্ৰেচিৰ দৰে অকলে এৰি থৈ নাযাওঁ। নেক্সট ডে ছাৰা আৰু ৰেবেকা আৰ্ট গেলেৰীত চায়। ৰেবেকাৰ আৰ্টৰ ওপৰত খুব ভাল ইণ্টাৰেষ্ট আছিলে আৰু সিহঁতে খুব তাত এনজয় কৰিলে। আহি থাকোঁতে ৰেবেকাই ছাৰাৰ এটা লকেট দেখা পায়। ছাৰাই কয় যে এইটো একচুৱেলি মোৰ ছিষ্টাৰৰ মেমৰিত, কাৰণ তাইৰ ছিষ্টাৰজনী ঢুকাইছিলে। দুয়োজনীৰ মাজত এটা ডিল হৈছিলে যে ইজনে সিজনৰ কাপোৰ ইউজ কৰিব পাৰিব, কিন্তু ৰেবেকা ছাৰাই কৈছিলে যে মোৰ ছিষ্টাৰৰ লকেটটো তুমি ইউজ কৰিব নোৱাৰিবা, কিন্তু ৰেবেকাই তাইৰ কথা নামানিলে আৰু এদিন তাইৰ ছিষ্টাৰৰ লকেটটো তাই পিন্ধি ল'লে। আহি থাকোঁতে ছাৰাই এটা মেকুৰীৰ পোৱালি পায়। হোষ্টেলত এলাও যদিও নকৰে মেকুৰীৰ পোৱালি, তথাপিতো তাই কিন্তু ৰিস্ক লৈ পেলাই হোষ্টেললৈকে লৈ আনে। ৰেবেকাও মেকুৰী পোৱালিটো বহুত পচন্দ কৰে। ছাৰাই তাইৰ ডিঙিত নিজৰ ছিষ্টাৰৰ লকেটটো দেখি পেলাই আপছেট হৈছে আৰু পিন্ধিবলৈ মানা কৰে। নেক্সট ডে ছাৰাই নিজৰ কেণ্টিনত কাম কৰি থাকোঁতে ষ্টিফেন আহি পেলাই তাইক ৰাতি ডিনাৰৰ কাৰণে ইনভাইট কৰে। ষ্টিফেন বহুত কেৰিজমেটিক আছিলে আৰু সেয়েহে ছাৰাইও তাক মানা কৰিবলৈ নোৱাৰিলে। ছাৰা যেতিয়া ৰুমত আহে তেতিয়া ৰেবেকাই তাইক কয় যে মই আজি তোমাৰ ফেভৰেট
সিঙ্গাৰৰ কনচাৰ্টৰ টিকেট বুক কৰিছোঁ বোলামি চাওকে। ছাৰা একচুৱেলি ষ্টিফেনৰ লগত ডেট আছিলে আৰু সেয়েহে যাব খোজা নাছিলে, কিন্তু ৰেবেকা আপছেট হৈ যোৱাৰ কাৰণে ডেট কেঞ্চেল কৰি পেলাই ৰেবেকাৰ লগত ওলায় আৰু ছাৰাই ৰেবেকাক নিজৰ ইয়াৰিংটো দিয়ে পিন্ধিবৰ কাৰণে। কিন্তু তাইৰ কাণত কোনো ফুটা নাছিলে, কিন্তু যিহেতু ছাৰাই দিছিলে সেয়েহে জোৰ কৰি পেলাই ফুটাই দিয়ে আৰু কয় যে যিহেতু ছাৰাই দিছে পিন্ধিবতো লাগিবই। এনেকুৱা ধৰণৰ তাই অবছেছড হৈ গৈছিলে। ট্ৰেচিয়ে ছাৰাক প্ৰায় পাৰ্টি কৰিবলৈ লৈ যায় কাৰণে ৰেবেকাই তাইক ভাল পোৱা নাছিল আৰু এদিন ৰাতি আহি পেলাই তাইৰ ৰুমত তাইক ভাল থমকি দিয়ে। ট্ৰেচি খুব ভয় খাই যায় আৰু এই বিষয়ে নেক্সট ডে গোটেইবোৰ কথা ছাৰাক কৈ দিয়ে। ছাৰাই যেতিয়া ৰেবেকাক এই বিষয়ে সোধে তেতিয়া ৰেবেকাই কয় যে মই এনেই ৰাতি খোজকাঢ়ি থাকোঁতে উল্টা মইহে তাইক দেখি পেলাই ভয় খাইছোঁ। নেক্সট ডে ছাৰাই আইৰিণক লগ পায়। আইৰিণ ছাৰাতকৈ ডাঙৰ আছিলে আৰু তাইৰ দৰে কেৰিয়াৰত ছাকচেছফুল আছিলে আৰু ছাৰাই তাইৰ দৰে হ'বলৈ খুজিছিলে আৰু সেয়েহে তাইক দেখি পেলাই খুব ইনস্পায়াৰ হৈ গৈছিলে। ট্ৰেচিয়ে ছাৰাক ৰেবেকাৰ কথা কৈ দিয়াৰ কাৰণে ৰেবেকাৰ খুব খং উঠি আছিলে আৰু এদিন যেতিয়া ট্ৰেচিয়ে ৰাতি গা ধুবলৈ আহিছিলে তাইৰ বাথৰুমত আহি পেলাই ৰেবেকাই ট্ৰেচিক খুব মাৰে আৰু কয় যে তুমি সকলোবোৰ কথা ছাৰাক কৈ দি পেলাই বহুত বেয়া কাম কৰিছা আৰু তাৰ কাৰণে মই তোমাক মাৰি পেলাব পাৰোঁ আৰু আজিৰ পৰা সদায় তুমি ছাৰাৰ পৰা দূৰত থাকিবা। ট্ৰেচিয়ে এই ঘটনাত খুব ভয় খাই গৈছিলে। এদিন ৰাতিয়ে ষ্টিফেনৰ লগত ছাৰা ঘূৰি পেলাই দেৰিকৈ আহিছিলে। ৰেবেকাই এই ঘটনাত বহুত দুখ কৰিছিলে আৰু কৈছিলে যে মই তোমাৰ কাৰণে ৰৈ আছিলোঁ। এই ঘটনাত ষ্টিফেন আচৰিত হৈ যায় যে ছোৱালী এজনী এনেকুৱা কেনেকৈ কৰিব পাৰে আৰু কৈছিলে যে এই চাগে সমলংগী, কিন্তু ছাৰা নহয় বুলি কৈছিলে। নেক্সট ডেও ষ্টিফেন আৰু ছাৰাই এই কথাই পাতে আৰু ষ্টিফেনে কয় যে তাই চাগে সমলংগীক, তাই চাগে ছোৱালী ভাল পায় আৰু সেইকাৰণে তোমাৰ প্ৰতি প্ৰটেক্টিভ হয়। ছাৰাই কিন্তু মানি নলয় আৰু আমি দেখা পাওঁ যে ট্ৰেচি ইমান ভয় খায় যে ছাৰাৰ পৰা দূৰে দূৰে থকা ষ্টাৰ্ট কৰে আৰু ছাৰাক দেখিলেই তাই যেনেকৈ পাৰে পলাই যায়। ছাৰা আৰু ষ্টিফেন এদিন ৰাতি ডেটত যায় আৰু হিৰিণা দুয়ো একেটা ৰুমত থাকি পেলাই ইণ্টিমেট হৈ যায়। এই ঘটনাত ৰেবেকা বহুত বেছি আপছেট হৈ পৰে। ছাৰাই নিজৰ ফোনটো হোষ্টেলত এৰি গৈছিলে আৰু সেই সময়তে ছাৰাৰ এক্স বয়ফ্ৰেণ্ডৰ কল আহোঁতে তাই ৰেবেকাই ছাৰা বুলি প্ৰিটেণ্ড কৰি পেলাই সেই ল'ৰাজনৰ লগত ফোন ছেক্স কৰিবলৈ ষ্টাৰ্ট কৰে। হোষ্টেলৰ এডমিনিষ্ট্ৰেটৰে ছাৰাৰ মেকুৰীটো দেখা পাই পেলাই কয় যে মেকুৰী হোষ্টেলত এলাউড নহয় আৰু সেয়েহে ছাৰাই আইৰিণৰ ঘৰত মেকুৰীটো থ'বলৈ যায়। কিন্তু আইৰিণে কয় যে মই ইপিনে সিপিনে ঘূৰি থাকোঁ, গতিকে মেকুৰী মই ৰাখিব নোৱাৰোঁ, কিন্তু তুমি যদি ইচ্ছা কৰা তেনেহ'লে তুমি মেকুৰীজনীৰ লগত মোৰ ঘৰত থাকি দিব পাৰিবা। আৰু এই কথাত ছাৰাই খুব বেছি ফূৰ্তি পায় আৰু তাই আইৰিণৰ ঘৰত থাকিবলৈ ডিচাইড কৰে আৰু সেইটো কথা ভাবি পেলাই হোষ্টেললৈকে যায়। ছাৰাৰ কথাটো যদি ৰেবেকাই গম পায় ৰেবেকা বহুত দুখিত হৈ যায় আৰু ৰেবেকাই যেনে তেনে ছাৰাক হোষ্টেলত ৰাখিবৰ কাৰণে প্লেনিং কৰি পেলাই মেকুৰীৰ পোৱালিটো লণ্ড্ৰী এটাত লৈ গৈ পেলাই মাৰি পেলায় আৰু এনেকুৱা নাটক কৰে ছাৰাৰ সন্মুখত যেন তাই মেকুৰীৰ পোৱালিটো হেৰাই পেলাইছে। ছাৰাই মেকুৰীৰ পোৱালিটো বহুত বিচাৰিও নাপায়, কিন্তু যিহেতু এইটো তাই এক্সিডেণ্ট বুলি ভাবিছিলে সেয়েহে ৰেবেকাক তাই ক্ষমা কৰি দিছিলে। সিহঁতৰ হলিডে ষ্টাৰ্ট হয় কিন্তু ছাৰা নিজৰ ঘৰত যাবলৈ অমান্তি হয় কাৰণ তাই নিজৰ ভনীসকলে মনত পৰে। সেয়েহে ৰেবেকাই ছাৰাক নিজৰ ঘৰলৈ যোৱাৰ কাৰণে ইনভিটেশ্যন দিয়ে, কিন্তু ছাৰা আৰু ষ্টিফেনে অলৰেডি হলিডেত ক'ৰবাত ফুৰিবলৈ যোৱাৰ কাৰণে প্লেন কৰিছিলে। নেক্সট দিনত আমি ছাৰাক নিজৰ ফেশ্বন ডিজাইনাৰ প্ৰফেচাৰৰ ৰুমত দেখা পাওঁ। প্ৰফেচাৰজনে কয় যে তেখেতে পেৰিছৰ ফেশ্বন উইকত গৈ আছে আৰু এজনী এছিষ্টেণ্ট লৈ যাব পাৰে, গোটেইবোৰ এক্সপেঞ্চেছ কলেজৰ পৰা দিয়া হ'ব আৰু তুমি যদি ইচ্ছা কৰা মোৰ লগত যাব পাৰা। আৰু এইটো কৈ পেলাই প্ৰফেচাৰজনে ছাৰাক কিছ কৰি দিয়ে, কিন্তু এই ঘটনাত ছাৰা বহুত ডিষ্টাৰ্ব হৈ যায়। এই গোটেইবোৰ কথা ছাৰাই ৰেবেকাক কৈ দিছিলে। ছাৰাই পুলিচক কমপ্লেইন কৰিব খোজা নাছিলে, কিন্তু ৰেবেকাই পুলিচক কমপ্লেইন কৰিবলৈ কওঁতে ৰেবেকাক কয় যে মই প্ৰব্লেম নিবিচাৰোঁ। পিছত ৰেবেকা ৰাতিখন সেই প্ৰফেচাৰজনৰ ঘৰত আহি পেলাই তাক কয় যে মই তোমাৰ পৰা শিকিব বিচাৰোঁ। প্ৰফেচাৰজনে অসম্ভৱ বুলি কওঁতে ৰেবেকাই তেখেতক ছিডিউচ কৰা ষ্টাৰ্ট কৰে আৰু যেতিয়া প্ৰফেচাৰজনে আগবাঢ়ে তেতিয়া সেই গোটেইবোৰ বস্তু ৰেকৰ্ড কৰি লয়।
লগতে রেবেকাই চিঞৰিব ষ্টাৰ্ট কৰে। প্ৰফেচাৰজন ভয় খাই যায় আৰু প্ৰফেচাৰজনে কয় যে এই টেপটো তুমি মোক দি দিয়া, তাৰ কাৰণে তুমি যি বিচাৰা মই তাকেই দিম। কিন্তু রেবেকাই কয় যে তোক মই তোৰ বদমাছিৰ শাস্তি দিহে এৰিম, আৰু সেই বুলি কৈ পেলাই রেবেকাই কলেজৰ অথৰিটিক এই টেপটো দি দিয়ে আৰু প্ৰফেচাৰজনৰ চাকৰি গুচি যায়। রেবেকাই সারার লগত হলিডে কটাব বিচাৰিছিলে, কিন্তু সারাই নিজৰ বয়ফ্ৰেণ্ডৰ লগত যোৱা প্লেন কৰিছিলে। সেয়েহে সারাই কি কৰিলে, নিজকে হার্ট কৰিলে আৰু নিজৰ পেটত চাকুৰে কাটি দিলে। আৰু তাইক কলে, মানে সারা কলে যে এটা ডকাইতে আহি পেলাই ৰাস্তাত তাইক এনেকৈ কাটিছে। সারার এই কথাত খুব বেয়া লাগিলে আৰু সারাই নিজৰ প্লেন কেনচেল কৰি পেলাই হলিডে রেবেকাৰ লগত কটাবৰ কাৰণে নিশ্চয় কৰিলে। রেবেকাই সারাক তার ঘরলে লৈ আহিলে। তার ঘরটো বিরাট ডাঙর আছিলে। সারাক রেবেকার পেরেন্টসে কয় যে আজিলেকে কোনেও রেবেকার কোনো ফ্রেন্ড ঘরলে আহা নাই আর তাইক একটা বেলেগ রুম দিয়ার কথা কৈছিলে, কিন্তু রেবেকাই মানা কৰি দিলে। সারাই রেবেকার রুমত এজনী ছোৱালীর পেইন্টিং দেখা পায় আর সেইজনী ছোৱালীকে দিনত যেতিয়া লাঞ্চ করে কেফেত লগ পায়। আর ছোৱালীজনীয়ে রেবেকার ওচৰত গৈ পেলাই কয় যে মই তোমার কেতিয়াও ফ্রেন্ড নাছিলো। একচুয়ালি রেবেকা হাইস্কুলৰ টাইমত এইজনী ছোৱালীর কারণে পাগল আছিল। সারাক অকলে পাই পেলাই রেবেকার মাকে সারাক সুধে যে তাই তাইর টেবলেটবোৰ খাই আছে না নাই। কিন্তু সারাই কয় যে মই তোক একো টেবলেটৰ বিষয়ে নাজানোৱে। আৰু তাইর সন্দেহ হয় আৰু যেতিয়া হোষ্টেলত ঘূৰি আহে তেতিয়া বিচাৰি বিচাৰি রেবেকাৰ টেবলেটবোৰ উলিয়ায়। সারাই দেখা পায় যে রেবেকাই মেডিসিন লওয়াই নাছিলে। তাই এই মেডিসিন বয়ফ্রেন্ডৰ লগত সার্চ কৰি পেলাই গম পায় যে এইটো এটা সাইকাইট্রিকৰ কাৰণে দিয়া মেডিসিন হয়। সারা আৰু তাইৰ বয়ফ্রেন্ডৰ রেবেকাৰ ওপৰত একেবাৰে সন্দেহ হৈ যায়। আইরিন যিজনী ছোৱালীয়ে সারাক নিজের রুমত থাকিবলৈ কৈছিলে, তাইৰ ক্লাবত রেবেকা আহি পেলায় তাইৰ লগত ফ্রেন্ডশ্বিপ করে আর দুয়ো ইন্টিমেট হওয়ার চেষ্টা করে আর পিছত দুয়ো রুমত গুছি যায়। নেক্সট দিনত আমি দেখা পাও যে রেবেকায় রাতেপা সারাক কয় যে তাই এটা টেটু বনাব খোঁজে। সারাই দেখা পায় যে রেবেকায় তাইৰ গাত থকা সিম টেটুয়ে বনাইছে আর কৈছে যে তুমি মোক তোমার সিস্টার বনাই লব পারা। এই কথাত সারা ভয় খাই যায় আর তাইরপরা আঁতরি আহার কারণে নিশ্চয় করে। সারা ভয় খাই পেলায় গোটেইবোর বয় বস্তু লৈ পেলায় স্টিফেনের রুমত শিফট হয়ে যায়। তাই আইরিনের ঘর যাবলে খুঁজিছিলে, কিন্তু আইরিনের ফোন লগা নাছিলে। তাই নিজের নেকলেসটো পাহরি আহা কারণে স্টিফেনে আকো এবার হোস্টেলের রুমত গৈ পেলায় নেকলেসটো বিচারে, কিন্তু রেবেকায় তাক নেকলেসটো নিদিয়ে। নেক্সট দিনত সারার এক্স বয়ফ্রেন্ডে সারাক বিচারে তার হোস্টেলত আহে, কিন্তু হোস্টেলর রুম রেবেকাই নুখোলা কারণে নিজের এড্রেসটো দি পেলায় তারপরা এক্স বয়ফ্রেন্ডজন গুছি যায়। কিন্তু সেই এড্রেসত নেক্সট ডে রেবেকা গৈ পেলায় বয়ফ্রেন্ডজনক, মানে এক্স বয়ফ্রেন্ডজনক মারি পেলায়। ইয়ার পিছত সারাই আইরিনের একটা মেসেজ পায় যে তাই কিবা একটা প্রবলেমত আছে, আর সেয়ে সারাই ডাইরেক্টলি আইরিনের ঘর যায় আর এই কথাটো তাই নিজের বয়ফ্রেন্ডকও কৈ থৈ দিছিলে। কিন্তু আইরিনের রুমত তাই গৈ পেলাই দেখা পায় যে আইরিনক বেয়াকৈ বান্ধি থৈছে আর সেই বন্ধা ছোৱালীজনী হল রেবেকা। রেবেকার হাতত একটা পিস্তল আছিলে। রেবেকাই সারাক কয় মই তোমার কারণে ইমান করলো, সেই প্রফেসরজনের চাকরি খালো, তোমার এক্স বয়ফ্রেন্ডক মারি পেলালো, কিন্তু তুমি মোক বুঝিয়ে নোপোৱা। ইয়ার পিছত সারাই যেনে তেনে রেবেকার পর বাঁচার চেষ্টা করে, কিন্তু রেবেকাই এড়ি নিদিয়ে আর তারপর দুয়োজনের মাজত কাজিয়া লাগি যায়। দুয়োজনের কাজিয়াত খুব হাল্লা হয় আর এই টাইমতে স্টিফেন আহি পায় আর স্টিফেনে রেবেকাক মারি পেলায় বেহোশ করে। সারাই খিড়িকির পর পরিবর ধরাত স্টিফেনে তাইক বসায়, কিন্তু স্টিফেন বেহোশ হয়ে যায়। রেবেকাক সারাই পিস্তলেরে গুলি মারে, কিন্তু পিস্তলত গুলি নাছিলে। আর রেবেকা এই ঘটনা দেখি পেলে সারার উপর বহুত খং উঠে আর কয় যে মই তোমাক ইমান ভাল পাইছিলো, তুমি মোক মারিবহে খোজানে। আর সেই বুলি পেলাই সারাক রেবেকায় মার্ডার করবলে চেষ্টা করে। সারাই অলমোস্ট সারেন্ডার করে দিছিলে, কিন্তু হঠাৎ ছুরি এখন পাই পেলায় রেবেকাক মারি পেলায়। আর তারপর রেবেকার ডিঙিত থাকা নিজের ভনীয়েকর নেকলেসটো উলাই লয়। ইয়ার পিছত নিউরিন আর স্টিফেনকো উদ্ধার করে লয়। স্টিফেনের সিমান এটা আঘাত হওয়া নাছিল, আর সেয়েহে দুই তিনিদিনের পিছত দুয়োজন নর্মেল হয়ে পড়ে আর দুয়োজনে নতুনক একটা ঘরত শিফট করে পেলায় নতুন জীবন এটার আরম্ভণি করে। আর ইয়াতে সিনেমাখন শেষ হয়ে যায়। বন্ধুসকল, এই ভিডিওটো বনাওতে এই বস্তুখিনি ট্রান্সলেট করতে বহুত কষ্ট হয়, গতিকে যদি ভিডিওটো ভাল লাগিছে, যদি আপনাদের এক্সপ্লেনেশন ভাল লাগিছে, তেনেহলে লাইক সাবস্ক্রাইব আর শেয়ার করবলে নাপাহরিব। থ্যাংক ইউ।